আজি আমাৰ কাৰণে এটা অত্যন্ত গৌৰৱৰ দিন যে ভাৰতত নিৰ্মিত এই 18 নম্বৰ বন্দে ভাৰত এক্সপ্ৰেছখনৰ আজি শুভাৰম্ভণি হ'ল ফ্লেগ অফ হ'ল গুৱাহাটী ৰেল ষ্টেচনৰ পৰা 12:30 বজাত আৰম্ভ হৈ খন্তেক সময় আগতে আহি নলবাৰী ৰেল ষ্টেচন পালেহি আৰু নলবাৰীত প্ৰায় 3000+ লোকে ইয়াক আদৰণি জনালে স্বাগতম জনালে আমি ইয়াৰ পৰাও আনুষ্ঠানিকভাৱে নলবাৰীৰ পৰা ফ্লেগ অফ কৰিলোঁ আৰু নলবাৰীৰ জনসাধাৰণ অত্যন্ত উৎসাহিত এইকাৰণে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দিশ নিৰ্দেশনাত ভাৰততে নিৰ্মিত এখন হাই স্পীড ৰেল যাক আমি প্ৰায় বুলেট ট্ৰেইনৰ দৰে ক'ব পাৰোঁ যে হাই স্পীড মিডিয়াম হাই স্পীড এখন ৰেল এখন আজিৰ পৰা গুৱাহাটীৰ পৰা নিউ জলপাইগুৰিলৈ আৰম্ভ হ'ল আৰু যিয়ে গুৱাহাটীৰ পৰা নিউ জলপাইগুৰি যাত্ৰা মাত্ৰ 5.5 ঘণ্টাতে অতিবাহিত কৰিব গতিকে মাত্ৰ 5.5 ঘণ্টাৰ ভিতৰতে নিউ জলপাইগুৰি যাব পাৰিব ৰাতিপুৱা নিউ জলপাইগুৰিৰ পৰা আহি পিছবেলা আকৌ ঘূৰি যাব পাৰিব তেনেকুৱা ধৰণৰ এক যোগাযোগ ব্যৱস্থাৰ সংযোজন হ'ল আৰু নলবাৰীবাসী ইয়াৰ কাৰণে আনন্দিত ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আজি অসমত চাৰিও দিশৰ বিকাশ আৰম্ভ হৈছে আৰু কেন্দ্ৰ চৰকাৰেও ৰেল বিভাগেও সেনেকুৱা ধৰণৰ নতুন নতুন বিকাশৰ সংযোজন ঘটাইছে যোৱা কেইটামান দিনৰ ভিতৰত প্ৰায় 70,000 কোটিতকৈ বেছি টকাৰ ব্যয়েৰে উত্তৰ পূৰ্বাঞ্চলত অজস্ৰ ৰেলৱেৰ সম্প্ৰসাৰণৰ কাম হৈছে তাৰ লগে লগে এই ধৰণৰ এখন নতুন ৰেলৰ সংযোগ বিশেষকৈ ভাৰতত নিৰ্মিত সম্পূৰ্ণ ভাৰতীয় ৰেল এখনৰ সংযোগে আমাক সকলোকে গৌৰৱান্বিত কৰিছে এতিয়ালৈকে কিছুদিন পিছত আমাৰ আজি মাত্ৰ আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল এতিয়া বিভিন্ন ষ্টেচনৰ ডিমাণ্ড আছে তাত ৰখিবৰ কাৰণে গতিকে আমিও এটা ডিমাণ্ড ৰাখি দিছোঁ যে নলবাৰীটো ৰখিব লাগে এতিয়া আনুষ্ঠানিকভাৱে প্ৰথমতে 4-5টা ষ্টেচনেৰে আৰম্ভ কৰিব তাৰপিছত ৰাইজৰ ডিমাণ্ড প্লাছ মানে ভিজিটৰ্ছ বা ক'ৰ পৰা যাত্ৰী কি ধৰণে হ'ব সেই ধৰণৰ কথাবিলাক পিছত চোৱা হ'ব কিন্তু আজি আনুষ্ঠানিকভাৱে গুৱাহাটীৰ পৰা আৰম্ভ কৰোঁতে কামাখ্যা ষ্টেচন ৰঙিয়া ষ্টেচন আৰু নলবাৰীত ৰখি এতিয়া বঙাইগাঁওলৈকে গৈ আছে গতিকে য'ত য'ত তেওঁলোকে প্ৰাৰম্ভিকভাৱে ৰখিবৰ কাৰণে প্লেন কৰিছে সেইটো প্ৰাৰম্ভিক আজি মাত্ৰ এটা আনুষ্ঠানিকতাহে ইয়াৰ পিছত ট্ৰেইনখন যেতিয়া সম্পূৰ্ণৰূপে চলিব তেতিয়া পাব্লিক ডিমাণ্ড এণ্ড তাৰ যাত্ৰীৰ সংখ্যা ইত্যাদিৰ ওপৰত ভিত্তি কৰি বাকীখিনি সিদ্ধান্ত হ'ব চাওক এইটো আমাৰ কাৰণে পৰ্যটনৰ ক্ষেত্ৰৰ কাৰণে এটা নতুন খবৰ এইকাৰণেই যে এইখন ট্ৰেইনেৰে ৰাতিপুৱা 6:30 বজাত আহি 10-11 বজাত গুৱাহাটী পাব গতিকে 6:30 বজাৰ পৰা গুৱাহাটী পোৱা মানে সেই তীৰ্থযাত্ৰীসকলে কামাখ্যা দৰ্শন কৰি পিছবেলাও গুচি যাব পাৰে পবিতৰালৈ গৈ এটা দিন থাকি গুচি যাব পাৰে এই ধৰণৰ বা কামাখ্যাৰ তাৰ পৰা উজনি অসমলৈ যোৱা বা মানাহলৈ যোৱা এই সকলো ধৰণৰ সুবিধা এই ট্ৰেইনখনৰ লগত সংযোগে কৰিব আৰু এখন অত্যাধুনিক ট্ৰেইন আৰু এক লাক্সাৰিয়াছ ট্ৰেইন এখন এই ৰিজনটোত পোৱাটো আমাৰ কাৰণে সৌভাগ্য আৰু তাৰ কাৰণে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইতিমধ্যে কাম সম্পূৰ্ণ হৈছে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তাৰিখলৈ ৰৈ আছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অহা মাহৰ প্ৰথম ভাগতে এটা তাৰিখ দিব আৰু সেইদিনাখনে আমি ইয়াত আনুষ্ঠানিকভাৱে মুকলি কৰিম।